মই বৰ্তমান উপস্থিত আছো কালা পাহাৰত আৰু কালা পাহাৰৰ দুৰ্গা পূজা এইখন দুৰ্গা পূজাৰ কথা আপোনালোকে সকলোৱে জানে। প্ৰত্যেক বছৰে এক বিভিন্ন ধৰণৰ নতুন নতুন থিম লৈ তেওঁলোকে এই পূজাখন আয়োজন কৰে আৰু এইবাৰ তেওঁলোকে এখন জাহাজ সদৃশ তেওঁলোকৰ এই যি পূজাৰ আয়োজন কৰিছে ইতিমধ্যে তেওঁলোকৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে আৰু আমি আপোনালোকক ইয়াৰ দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাইছোঁ যিহেতু এইখন পূজাৰ এক জাহাজ সদৃশ আৰু নিশাৰ ভাগত যেতিয়া লাইট লগাব লাইট জ্বলোৱা হ'ব তাৰপিছত আৰু ইয়াৰ সৌন্দৰ্য দুগুণ হৈ পৰিব কাৰণ যিসমূহ দুৰ্গা পূজাৰ এক নতুন নতুন থিম লৈ তেওঁলোকে পূজা পাতে তেতিয়া এই পূজাখনৰ আপোনালোকে যেতিয়া চাবলৈ আহে তেতিয়া নিশ্চয়কৈ ভাল লাগে আৰু যিহেতু আজি এটা দিন মাত্ৰ বাকী আছে কাইলৈ ষষ্ঠী আৰু কাইলৈৰ পৰাই পূজাৰ সকলো কাম আৰম্ভ হ'ব গতিকে প্ৰত্যেকখন পূজা মণ্ডপৰ এতিয়া নিজৰ নিজৰ যি তেওঁলোকৰ চমক দিয়াৰ চেষ্টা কৰিছে যিসকল ৰাইজ আছে ভক্তপ্ৰাণ ৰাইজক তেওঁলোকে আহিলে যাতে কোনো যাতে দুখ নাপায় কোনো যাতে বেয়া নালাগে তাৰ বাবে এইধৰণে তেওঁলোকৰ প্ৰচেষ্টা লৈ আছে আৰু কাহিলীপাৰাৰ পৰা যি দুৰ্গা পূজা আমি আপোনালোকক দেখুৱাইছোঁ পূৰ্বে আৰু তাৰপিছত এয়া কালা পাহাৰৰ পূজা আৰু কালা পাহাৰৰ পূজাত এখন জাহাজৰ দৰে তেওঁলোকে বনোৱাৰ চেষ্টা কৰিছে আৰু তাৰ ভিতৰেৰে আপোনালোকে প্ৰৱেশ কৰিব লাগিব আৰু জাহাজৰ ছাইডেৰে আপোনালোকে প্ৰৱেশ কৰিব লাগিব আৰু তাৰপিছত ভিতৰত মন্দিৰ আৰু মূৰ্তি ৰখা হৈছে আৰু এই মুহূৰ্তত পূজা কমিটিৰ সদস্য লোক আছে আমাৰ সৈতে আৰু আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম এইবাৰ তেওঁলোকৰ যিহেতু এইখন পূজাত তেওঁলোকে এইবাৰ বেলেগ ধৰণে তৈয়াৰ কৰিছে আৰু আৰু আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম আপোনালোকৰ আৰু কিমান কাম আছে আৰু কেতিয়া সম্পূৰ্ণ হ'ব আজি ৰাতিলৈকে সম্পূৰ্ণ হৈ যাব লাগে এইখিনি বৰষুণৰ কাৰণে বহুত দিন কাম কৰিব পৰা নাই সেইটো কাৰণে ডিলে হৈছে এইটো আমি থিমটো শ্বিপৰ থিম আছে শ্বিপৰ ফ্ৰণ্ট ছাইডটো হ'ব ক্ৰুইজ যোনটো সেইটোৱে গতিকে আপোনালোকে প্ৰত্যেক বছৰে বেলেগ বেলেগ ধৰণে বনাওঁ এইবাৰ বেটাক্ৰম এই ধৰণৰ থিম গুৱাহাটীত আৰু আগত কেতিয়াবা হোৱা নাই এইটোৱে ফাৰ্ষ্ট টাইম আৰু প্লাষ্টিক ব্যৱহাৰ কৰে নাই প্লাষ্টিক ব্যৱহাৰ কৰা নাই গোটেই আপোনাৰ প্লাই আছে আৰু আপোনাৰ বেম্বো আছে থলুৱা আজি সময়ত হেৰি ক'ৰ পৰা আহিছে শিল্প বৰপেটাৰ পৰা আহিছে গতিকে এইখন পূজাৰ যিহেতু আমি ক'ব লাগিব সকলোৱে আহে এই পূজাত আগতেও আপোনালোকে বেলেগ বেলেগ বনাইছিলে গতিকে এইবাৰ এইখন বনাইছে বনাওঁতে যথেষ্ট কষ্ট আৰু সময় প্ৰয়োজন সেইটোতো নিশ্চয় কষ্ট দিবই লাগিব কষ্ট নহ'লেতো কোনো কাজিয়াই সম্পূৰ্ণ নহয় গতিকে আপোনালোকে আহিব পাৰে এই পূজাখন চাব পাৰে যিহেতু ইয়াত এখন জাহাজ সদৃশ তেওঁলোকে বনাইছে আৰু ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ মোৰ সৈতে আছে তেওঁ দেখুৱাইছে আপোনালোকৰ ভিতৰৰ যি বাহিৰৰ পৰা কি ধৰণৰ কেনেকুৱা লাগিব ইয়াৰ দৃশ্য আৰু নিশাৰ ভাগত হয়তো আৰু ইয়াত সুন্দৰ লাগিব আৰু ভাল লাগিব গতিকে এই পূজাখনৰ আমি আপোনালোকক ইয়াৰ দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাইছোঁ গতিকে আপোনালোকে আহিব পাৰিব এই পূজা চাব পাৰিব এই কালা পাহাৰৰ এইখন পূজাও খুব সুন্দৰ যিহেতু আৰু এটা দিন মাজত বাকী আছে ষষ্ঠীলৈকে আৰু তাৰ প্ৰাক্কণত প্ৰতিখন গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপৰ প্ৰস্তুতি তুংগত ৰখা পৰিলক্ষিত হৈছে আৰু সেই মৰ্মে এইখন পূজাও ব্যতিক্ৰম নহয় জাহাজ সদৃশ তেওঁলোকে বনাইছে খুব সুন্দৰকৈ বনাইছে গতিকে আপোনালোকে এই দুৰ্গা পূজাৰ বতৰত এইখন পূজাথলীলৈ আহিব পাৰিব আৰু নিজেও উপভোগ কৰিব পাৰিব মেজিক কুক প্ৰেজেণ্টছ টাইমেড শাৰদীয় মেজিক ভোগ শাৰদীয় দুৰ্গোৎসৱত পূজাৰ ভোগৰ সোৱাদি সুকীয়া জিলাপিৰ লোভ সামৰাটো কঠিন পূজাৰ বতৰত জুতি লগা সম্ভাৰ লৈ সাজু হৈছে ৰেষ্টোৰা ফুড কৰ্ণাৰ এইবাৰ পূজাত কি জুতি লব আপুনি মেজিক কুক প্ৰেজেণ্টছ টাইমেড শাৰদীয় মেজিক ভোগ মহানগৰীৰ বিভিন্ন পূজাথলীৰ পৰা আমি দেখুৱাম বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰ টাইমেডৰ সাংবাদিকৰ সৈতে বিভিন্ন পূজাথলীৰ পৰা লাইভ এইবাৰ মেজিক কুকৰ সোৱাদৰ সৈতে লওক পূজাৰ আনন্দ